মই বহুত দিনৰ কথা খুব আছিলে আজি মই খুবখিনি আপোনালোকৰ আগত আজি উজাৰিলো আৰু আপোনালোকে এটো যিভাৱে কৰে গুল গুল কৈ দেখাই প্ৰশান্ত বকাক বহু বলকি কয় কথা চহকী বুলি কয় যি ইচ্ছা তাকে কয় তাৰ কাৰণে মোৰ একো ফৰক নপৰে আজি 22-23 বছৰৰ ভিতৰত নহয় শুনক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে দেশখনক যিহেতু কোঙা কৰিছে তেনে সময়ছোৱাতে বিধায়ক প্ৰশান্ত ফুকনক সাংবাদিকসকলে প্ৰশ্ন কৰিছিলে যে বস্তুৰ মূল্যবৃদ্ধি কিয় হৈছে বিজেপি চৰকাৰখনৰ দিনত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল তেতিয়া মূল্যবৃদ্ধি হওঁতে প্ৰশান্ত ফুকনে যিটো প্ৰতিবাদ কৰিছিলে যে কিয় মূল্যবৃদ্ধি হৈছে আৰু সেইগৰাকী বিধায়কক ইতিমধ্যে একাংশ সাংবাদিকে ইতিমধ্যে প্ৰশ্ন উত্থাপন কৰিছিলে যে কিয় মূল্যবৃদ্ধি হৈছে আৰু সেই প্ৰশ্নৰ উত্তৰ দিব নোৱাৰি সাংবাদিকক কি বুলি জাৰিলে আপোনালোকে এবাৰ শুনি লওক তেতিয়াহ'লে আপোনালোকৰ আপ টু ডেট প্ৰশ্ন নাই আপোনালোকৰ তাৰমানে আপ টু ডেট আপোনাক মাৰ্ক আপ টু ডেট মাৰ্ক আপোনালোকৰ প্ৰশ্ন নাই আপুনি হেলিকপ্টাৰৰ কথা সুধিলে মোক মূল্যবৃদ্ধিৰ কথা সুধিলে পৰহিও মূল্যবৃদ্ধিৰ কথা সুধিলে এই তৰপে তৰপে আপোনালোকে পাকত পেলাই গধূলি বজাবৰ কাৰণে যে এটা বস্তু উলিয়াই এই কথাটো কিন্তু ভাল লগা নাই মই খোলাকৈ কথা কোৱা মানুহক মোক আপোনালোকে একো ৰাজনীতি জীৱনত একো মোক ক্ষতিও কৰিব নোৱাৰে একো কৰিব নাই কিন্তু কথাটো হ'ল আপোনালোকৰ যি সাংবাদিকতাটো এইটোক অকণমান সুন্দৰতাটো তাৰ ওপৰত থকা চানমাইকাখিনি থকা ভাল আৰে যোৱাকালিও আপোনালোকে মোক মূল্যবৃদ্ধিৰ কথা সুধিলে শুনক শুনক কেলৈ সুধিব আপুনি যোৱাকালিও সুধিছে আজিও কেলৈ সুধিব তেতিয়াহ'লে আপোনালোকৰ আপ টু ডেট প্ৰশ্ন নাই আপোনালোকৰ তাৰমানে আপ টু ডেট আপোনালোকৰ মাৰ্ক আপ টু ডেট মাৰ্ক আপোনালোকৰ প্ৰশ্ন নাই আপুনি হেলিকপ্টাৰৰ কথা সুধিলে শুনি লওক মই আপোনালোকক কৈছোঁ আপোনালোকে হেলিকপ্টাৰৰ কথা সুধিলে মই আপোনালোকক গ্লেডলি উত্তৰ দিলোঁ হেলিকপ্টাৰৰ কথা ক'ৰ হেলিকপ্টাৰৰ পাছত আকৌ মূল্যবৃদ্ধিটো কেনেকৈ যোৱাকালি কেলৈ সুধিছিলে মূল্যবৃদ্ধিৰ কথা যোৱাকালি মূল্য যোৱাকালি ৰ'ব যোৱাকালি বিলাহী মূল্য যদি 6 টকা আছিলে আজি যদি 22 টকা হৈছিলে সুধক কিন্তু কুৱেশ্যনটোৰ প্ৰাসংগিকতা থাকিব লাগে আপোনাক উইথ অনাৰ কৈছোঁ আপোনালোকক আপোনালোকৰ চতুৰ্থ স্তম্ভক আমি সন্মান জনাওঁ ইউ আৰ দি ছেম কেটেগৰি 4টা স্তম্ভ লাগে 4টা স্তম্ভৰ 1টা খুঁটা যদি বেয়া হয় তেতিয়া সমাজখন নচলে আমাৰ খুঁটাটো যদি বেয়া হয় সমাজখন নচলে আপোনালোকৰ খুঁটাটো যদি বেয়া হয় সমাজখন নচলে 4টা খুঁটাত ঘৰটো ৰৈ থাকেতো আপোনালোকো 1টা খুঁটা সেইকাৰণে মই কৈছোঁ যে আপোনালোকে এই কথাখিনি আগন্তুক দিনত মই বহু দিনৰ কথা খুব আছিলে আজি মই খুবখিনি আপোনালোকৰ আগত আজি উজাৰিলোঁ আৰু আপোনালোকে এইটো যিভাৱে কৰে গুল গুল কৈ দেখাই প্ৰশান্ত বকাক বহু বলকি কয় কথা চহকী বুলি কয় যি ইচ্ছা তাকে কওক তাৰ কাৰণে মোৰ একো ফৰক নপৰে আজি 22-23 বছৰৰ ভিতৰত নহয় শুনক পাৱাৰত আহিলে ফৰক নপৰে শুনা চব পৰে পাৱাৰত আহক নাহক মোৰ কথাটো চব ঠিক আছে মই মূল্যবৃদ্ধিৰ কথাটো আপোনাক কৈছোঁ এনালাইচিছ কৰি দিছোঁ কিন্তু কথাটো হ'ল কি আপোনালোকৰ প্ৰশ্নটোৰ মই কথা কৈছোঁ আপোনালোকৰ প্ৰশ্নটোৰ এই ষ্টেণ্ডাৰ্ডটো কি কাৰণে হোৱা নাই মই সেই কথাটোৱে মনত দুখ পাইছোঁ আপোনাৰ